हेलो एवरीवन, आई होप यू ऑल आर डूइंग ग्रेट। आज भिडिओ आलोचना करूँ इमेल सम्पर्के। आपनालोकर सकलोरे आमार सकलोरे मोबाइलत इमेल सर्विस तो आछे, बट आमि बहुते नाजानो केनेदरे इमेल पठाब लागे। आरो ए इमेलत जुरि फाइल एटाच करिब लगा हय, सपोज पीडीएफ होक बा अडियो होक बा भिडिओ होक, जिकोनो फाइल एटा जुरि पठाब लागे, आमि केनेदरे हे अडियो तो एटाच करिम। लगते आमि एजनतके बेसि होले বহুকেইজন মানুহক আমি একেলগে কেনেকৈ ইমেইল কৰিব পাৰিম, এই গোটেইখিনি সম্পৰ্কে আজিৰ এই ভিডিঅ'টোত আলোচনা কৰিব ওলাইছোঁ। আশা কৰোঁ ভিডিঅ'টো ভাল পাব। বলক আৰম্ভ কৰোঁ। প্ৰথমতে আমি গুগল ক্ৰমটো অপেন কৰি লৈছোঁ। এতিয়া আমি ইয়াতে জিমেইল বুলি অপশ্যন এটা পাম। তো ইয়াতে মই অলৰেডি লগ ইন হৈয়ে আছে, যদি লগ ইন নাথাকে লগ ইন কৰিব লাগিব। তো মই এতিয়া যেতিয়া মেইল পঠাম তেতিয়া জিমেইলত গ'লোঁ। এনেকুৱাকৈ আমাৰ নতুন ইণ্টাৰফেচ অহা আহিব, জিমেইলটো অ'পেন হৈ গৈছে। এতিয়া আমি আছোঁ ইয়াতে ইনবক্সত। যদি আমি মেইল পঠাব লাগে তেতিয়াহ'লে আমি ইয়াতে কম্প'জত ক্লিক কৰিব লাগিব। মই এতিয়া কম্প'জত ক্লিক কৰিছোঁ। ইয়াত টুত আমি ইয়াতে দিব লাগিব যাক আমি মেইলটো পঠাম। চাপ'জ মই মেইলটো পঠাম, অ'কে। তো এতিয়া যেতিয়া মই এইটো মেইল পঠালোঁ তেতিয়া স্পেচ মাৰি দিয়াৰ লগে লগে সেইটো আমাৰ মেইলটো আহি যাব। যদি আমি আৰু এজনক পঠাওঁ তেতিয়া আকৌ ইয়াতে মেইলটো দি কেনে যদি দি দিওঁ তেতিয়া আহি যাব আমাৰ। যদি আমি আগতে মেইলটো ইউজ কৰোঁ তেতিয়াহ'লে আমাৰ ইয়াতে ড্ৰপ ডাউনত আহি যাব। তো আমি ইয়াতে ক্লিক কৰি ল'ব পাৰোঁ, ঠিক আছে। আমি যিমানজনক পঠাওঁ তেতিয়াহ'লে আমি ইয়াতে মেইলটো ল'ব পাৰিম। মেইলটো আমি ইয়াতে এটা অপশ্যন আছে চি চি আৰু বি চি চি। তো এই সম্পৰ্কে আমি নেক্সট ভিডিঅ'ত ভালদৰে আলোচনা কৰিম, কাৰ্বন কপি এণ্ড ব্লাইণ্ড কাৰ্বন কপি এই সম্পৰ্কে। তো নেক্সট ইয়াতে আমি সাবজেক্টটো দিলোঁ, অ'কে। এতিয়া আমি ইয়াতে ফাইলটো এটা মেছেজটো আমি যি লিখিলোঁ যি হয় আমি মেইলটো লিখিলোঁ। নেক্সট ফাইল এটাচ কৰিবৰ কাৰণে আমি ইয়াতে এটাচ ফাইল, এইটো পিনৰ নিচিনা আছে, তো ইয়াতে আমি ক্লিক কৰিব লাগিব। তো ইয়াতে ক্লিক কৰিলোঁ। তো আমি ফাইলটো য'ত থাকে আমি তাৰ পৰা আমি ছিলেক্ট কৰি ল'ব পাৰোঁ। তো এনিৱে মই যিকোনো ফাইল এটা ছিলেক্ট কৰি লৈছোঁ, এইটো এতিয়া অ'পেন। যেতিয়া আমি ফাইলটো ছিলেক্ট কৰিম ইয়াতে আমাৰ লোড হৈ যাব ফাইলটো। এতিয়া আমি যি হয় ইমেজ হয় ভিডিঅ' হয় যি এনেকুৱা পিডিএফ হয়, তো যি ফাইল নহওক কিয় আমাৰ ইয়াতে আহি যাব। আমি এটাতকৈ বেছিও আমি ছিলেক্ট কৰি ল'ব পাৰোঁ। ইয়াতে আমি যেনেকৈ চাপ'জ আমি দুটাকৈ ল'ব পাৰোঁ, কণ্ট্ৰলটো প্ৰেছ কৰি ধৰি আমি ল'ব পাৰোঁ। অ'পেন কৰিলোঁ, এতিয়া আমাৰ ইয়াতে দুটা ফাইল আহি গৈছে। তো হোৱাট এভাৰ, যদি নালাগে আমি ইয়াতে এইটোক রিমুভ অ্যাটাচমেন্ট করে দিব পারো। তারপর আমি এই মেইলটা ডিলিটও করব পারো। নেক্সট আমি ইয়াতে সেন্ডত ক্লিক করে দিলে আমার এই মেইলটা গুছি যাব, ঠিক আছে। সাপোজ এটা মেইলটা গল নে নাই সেইটা কত চাব সেন্ড করার পিছত। ফর এক্সাম্পল তো মই এই মেইলটা ইয়াতে সেন্ড করে দিছো। এটা আমার লেফট সাইডত আহিব মেসেজ সেন্ড, এটা আমি আনডুও করব পারো যদি আমি পঠাব নিবিচারো বা কিবা ভুল হয়ে গল। তো যদি আমার সেন্ড হয় তেতিয়াহলে আমি চেণ্টত গ'লে ইয়াতে আমাৰ চেণ্ট হোৱা মেছেজবিলাক আহি যাব। এইটো আমাৰ আহিছে এইমাত্ৰ চেণ্ট কৰা মেছেজটো, এইটো আমাক চেণ্ট হৈ গ'ল। মানে যদি আমি মেইলটো চেণ্ড নকৰোঁ তেতিয়াহ'লে ড্ৰাফ্টত আহি যাব যদি আমি মেইলটো চেণ্ড নকৰোঁ, অ'কে। তো আমি মেইলটো চেণ্ড হ'ল নে নাই ইয়াতে গম পাম, আৰু অলৰেডি আমাৰ ইয়াতে লিখা আহিবই মেইলটো চেণ্ড হৈছে নে নাই। তো এইখিনিয়ে, তো এইখিনিয়ে আজিৰ ভিডিঅ'ত। আশা কৰোঁ ভিডিঅ'টো ভাল পাব আৰু ভিডিঅ'টোৰ দ্বাৰা উপকৃত হ'ব। যদিহে ভিডিঅ'টো ভাল পালে তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব একেবাৰে নাপাহৰিব।